পিতৃর বাটেরে আগুয়াইছে এগৰাকী ব্যক্তি বাক্সা জেলার বরমার নাথপাড়ার এইগৰাকী উৎসবনাথ উৎসবনাথর পিতৃ শুক্লেশ্বর নাথ আছিল রাষ্ট্রীয় বঁটাপ্রাপ্ত এগৰাকী আদর্শ কৃষক সরুরে পৰা উৎসবে দেখি আহিছে পিতৃয়ে খেতি করা সেয়ে পিতৃর আদর্শ শিরুগত করে আরম্ভ করেছিল খেতি খেতি করার সকল প্রণালী উৎসবনাথর নখ দর্পণত সেই খেতি করাটো তেওঁৰ বাবে অতি সহজ হৈ পৰিছে এতিয়া খেতিয়েই তেওঁৰ বাবে হৈ পৰিছে জীৱন আৰু জীৱিকা বৰ্তমানৰ এই সময়ছোৱাত সেউজীয়া হৈ উঠিছে উৎসৱনাথৰ খেতিপথাৰ 22 বিঘা মাটিত পৰিছে বন্ধাকবি ওলকবি ব্ৰকলি কেপচিকাম বিলাহী বেঙেনা আদিৰ খেতি ইয়াৰ লগতে উৎসৱনাথৰ কৃষি ফাৰ্মত আছে বিভিন্ন প্ৰকাৰৰ ফুলৰ খেতি বিহুৰ সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰলৈ যাব উৎসৱে উৎপাদন কৰা শাক পাচলি 1992 চনত বিএ পৰীক্ষা বেয়া হোৱাৰ পাছতে পঢ়া আধাতে সামৰি উৎসৱে কৃষি কৰ্মত মনোনিৱেশ কৰিছিল প্ৰতি বছৰে কৃষি কাৰ্যৰে কেইবা লক্ষাধিক টকা উপাৰ্জন কৰিছে উৎসৱে বিজ্ঞানসন্মত খেতিত মনোনিৱেশ কৰি বৰ্তমান উৎসৱনাথ হৈ পৰিছে এগৰাকী আদৰ্শ কৃষক উৎসৱনাথ কেতিয়াৰ পৰা আপুনি এইটো আজি মোৰ 92 পৰা আৰম্ভ কি কি খেতি কৰে মূলতঃ মোৰ মূলতঃ আলু কবি বেঙেনা টমেটো তাৰোপৰি কেপচিকাম বকুলি ফুলকবি বিভিন্ন প্ৰকাৰৰ খেতি কৰে বেহৰ বিভিন্ন ধৰণৰ মই টোটেল মোটামুটি 22 বিঘা তো ৰাসায়নিক দিয়াৰ ঠিক মূৰত 25 বছৰে মাটিটো মই পৰীক্ষা কৰি লওঁ পৰীক্ষাত যিটো চাৰ্ট আহে সেইমতে মই ৰাসায়নিকটো ব্যৱহাৰ কৰা যায় নিজাববীয়াকৈ ব্যৱহাৰ কৰা নাযায় মানে বেঙেনা বন্ধাকবি কেপচিকাম টমেটো বিলাহী ফুলকবি এইখিনিৰ কাৰণে মানে বিহুৰ কাৰণে বিহুত হ'ব বুলি এটা মানে আশা কৰি আছোঁ আৰু মানে হং হং অৱস্থা ইয়াত উৎপাদিত সামগ্ৰীসমূহ কলৈ কলৈ যায় ইয়াত নলবাৰী যায় বৰমা যায় টিহু যায় এইখিনি দেউতাই আচলতে এইটো ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছিলে ৰাষ্ট্ৰীয় যেতিয়া পুৰস্কাৰ পালে তেতিয়া মই মানে বিয়ে পঢ়িছিলোঁ বিয়াত মোৰ বেয়া হ'ল বিয়াৰ পিছত দেউতাই যেতিয়া ৰাষ্ট্ৰীয় পুৰস্কাৰ দেউতাই খেতিখন কৰিব নোৱাৰা শুক্লেশ্বৰ নাথ হাঁ তেতিয়া মই ভাবিলোঁ তাৰমানে আমাৰ সৰু ভাইটি এটা আছিলে তেওঁ চাকৰি পালাক দেউতাৰ যিটো মানে মানে ষ্টেজ সেইটো ৰখাৰ কাৰণে মই আচলতে খেতিখন আৰম্ভ কৰিলোঁ আৰু তেতিয়াৰ পৰা মই মানে এই বস্তুটোত থাকি গ'লোঁ মই আচলতে মানে কৃষি বিজ্ঞান কেন্দ্ৰত কিছু মানে পৰামৰ্শ লওঁ আৰু সেইমতে বস্তুবিলাক ব্যৱহাৰ কৰি মানে আগবাঢ়ি আছোঁ আৰু নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট লোকেল 18